বিরোধী ঐক্যমঞ্চত আমি সকলো আছো, কিন্তু ইতিমধ্যে আমি যেটো আমাৰ যেটো উদ্দেশ্য লৈ বিরোধী ঐক্যমঞ্চ গঠন হৈছিল সেইটো যেটো দেখা গৈছে যে কংগ্ৰেছৰ আমাৰ বিগ ব্ৰাদাৰ যেটো কংগ্ৰেছ তেওঁলোকৰ যেটো স্থিতি তেওঁলোকৰ সেই স্থিতিত আমাৰ দলৰ নেত্ৰী মমতা বেনাৰ্জী ডাঙৰীয়ানী অলপ তেখেতে ইণ্ডিয়া এলায়েন্সত যিটো আছে অল অভাৰ ইণ্ডিয়া লেভেলত যিটো আছে আৰু অসমতো যিটো আমাৰ বিৰোধী ঐক্যমঞ্চ যিটো আছে এই গোটেইটোতে তেওঁলোকৰ যিটো স্থিতি কংগ্ৰেছৰ যিটো স্থিতি সেই স্থিতিটোত আমি সন্তুষ্ট বৰ এটা নহয় প্ৰথম কথা। আৰু তেওঁলোকে অলৰেডি প্ৰাৰ্থীৰ 14টা সমষ্টিৰে প্ৰাৰ্থিত্ব তেওঁলোকে বিচাৰি পেলাই তেওঁলোকে প্ৰাৰ্থিত্ব অলমষ্ট ফাইনেল কৰিছে আৰু সেই সূত্ৰে আমিও তেতিয়া চিন্তা কৰিলোঁ যে আমি বিৰোধী দল হিচাপে আমিও নিৰ্বাচনত আমাৰ স্থিতিটো কি হ'ব এই গোটেই কথাবিলাক আমি গোটেই দৃষ্টিকে দৃষ্টিকে এই বৰ্ধিত কাৰ্যনিৰ্বাহক সভাখন পাতি ইয়াত আমাৰ যিখিনি ডিচিশ্যন হ'ব সেইখিনি আমি চেণ্ট্ৰেললৈ পঠাম আৰু চেণ্ট্ৰেলত তেতিয়া তেওঁলোকে ডিচাইড কৰি পেলাই আমাক যি ক'ব আমি সেইমতে আগবাঢ়ি যাম। গোটেই বিৰোধী ঐক্যমঞ্চত প্ৰথম উদ্দেশ্যটো কি? উদ্দেশ্যটো এইটোৱে আছিলে যে বিজেপিক প্ৰতিহত কৰিবৰ কাৰণে আমাৰ বিৰোধী সকলো একগোট হৈ পেলাই আমি ওৱান টু ওৱান কণ্টেষ্ট কৰিবৰ কাৰণে চিন্তা কৰিছিলোঁ যে যিটো সমষ্টিত যিটো দলৰে প্ৰাৰ্থী ষ্ট্ৰং থাকিব যিটো দলৰে হেৰি থাকিব সেই দলটোৰে প্ৰাৰ্থী থাকিব তাত বেলেগ বিৰোধী দলে আৰু তাত হস্তক্ষেপ নকৰে কিন্তু সেই বস্তুটোতে কংগ্ৰেছ বিগ ব্ৰাদাৰ হিচাপে কংগ্ৰেছে যিটো স্থিতি লৈছে সেই স্থিতিটোত অকণমান আউল লগাইছে আৰু সেই আউল লগোৱাৰ কাৰণে আমি আমাৰ স্থিতিটো কি হ'ব সেইটোৰ বিষয়ে আমি আজি গোটেই কৰ্মীখিনিৰ মাজত আলোচনা কৰি সেইটো আমি জনাম। আমি ইতিমধ্যে আপেদ তেওঁলোকৰ দলীয়ভাৱে কি কৰিছে আৰু আমি বিৰোধী ঐক্যমঞ্চত থাকোঁতেও আমি 4খন আসন আমি অলৰেডি তেওঁলোকক ডিমাণ্ড দি থৈছিলোঁ। ক'ত আমি দি থৈছিলোঁ? কৰিমগঞ্জ, ধুবুৰী, কোকৰাঝাৰ আৰু লখিমপুৰ। গতিকে এই 4খন আসনত আমি যিহেতু তেওঁলোকক অলৰেডি দি থোৱা আছে গতিকে এই 4খন আসনত আমি খেলিম। আমাৰ যিটো বিৰোধী ঐক্যমঞ্চ আছিলে তেতিয়া প্ৰথম কথাটো আছিলে যে কংগ্ৰেছৰ যিটো স্থিতি আছিলে আমি অকণমান দেখিছোঁ তেখেতলোকে মানে বিগ ৰোল কৰিবলৈ বুলিয়ে কৈছোঁ আৰু মই মানে তেখেতলোকে ধৰক গোটেই মানে যিমানবোৰ আমাৰ লোকসভাৰ প্ৰাৰ্থিত্ব তেখেতলোকেই মানে অকলশৰীয়াকৈ মানে নিৰ্বাচিত প্ৰাৰ্থী কৰিব বুলি যিটো আমি শুনি আছোঁ সেইটোৰ পৰা আমি অলপ আঁতৰি পেলাই আমিও নিজৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰিম বুলি ভাবিছোঁ যিহেতু আমাৰ 4টা অসমত লোকসভা সমষ্টিত অলৰেডি আমাৰ গজেন্দ্ৰ প্ৰসাদ ডাঙৰীয়া কৈ গৈছে যে প্ৰাৰ্থী আমি আগতীয়াকৈ জনাইছিলোঁ যে আমি ইয়াত প্ৰাৰ্থী নিক্ষেপ কৰা হ'ব তৃণমূল কংগ্ৰেছৰ পৰা যিহেতু এইটো বিষয়ে আমাৰ ওপৰৰ ধৰি লওক আমাৰ য'ত চৰকাৰ চলি আছে ৱেষ্ট বেংগল তাত আমাৰ মমতা বেনাৰ্জী বাইদেউৰ লগতে আমাৰ বিশিষ্ট আমাৰ সভাপতি ৰিপুণ বৰা ছাৰৰ আলোচনা মৰ্মে কিছুমান আমি এতিয়া এই আমি যিটো মিটিং বৰ্ধিত যিটো কাৰ্যনিৰ্বাহক সভা আমি অনুষ্ঠিত কৰিবলৈ বাধ্য হৈছোঁ লগতে অহা আমাৰ লোকসভা নিৰ্বাচনত আমাৰ আৰু পঞ্চায়ত নিৰ্বাচনো আহি আছে আমি মানে কি ধৰণে আমাৰ স্থিতি মানে হ'ব অসমত এই বিষয়লৈ মানে আমাৰ চেণ্ট্ৰেল কমিটিৰ পৰা এটা নিৰ্দেশনা আহিছে সেই নিৰ্দেশনা অনুসৰি আমি আজি ডিব্ৰুগড় জিলাত এই পেঞ্চন ভৱনত আজি বৰ্ধিত কাৰ্যনিৰ্বাহক সভাখন অনুষ্ঠিত কৰিছোঁ।